ODS বিৰোধীৰ পাছত আপুনি চাই আছে দিনটো শিৰোনাম আজমল মুখ্যমন্ত্ৰী হোৱাত আপত্তি কি শিৱসাগৰ প্ৰেছ ক্লাবত প্ৰশ্ন তুলি এইবাৰ বিতৰ্কত আঞ্চলিক গণ মৰ্চাৰ মুখ্য আহ্বায়ক অজিত কুমাৰ ভূঞা ইমৰান শ্বাহ সৈয়দ আব্দুল মালিকক ক্ষমন সাৰি থৈ আজমলক মুখ্যমন্ত্ৰী পদৰ পৃষ্ঠপোষকতা ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাৰ আজমল মুখ্যমন্ত্ৰী হলে জগৰ কি এয়া ৰিপুণ দেৱব্ৰতৰ প্ৰশ্ন নহয় এই প্ৰশ্ন ৰাজ্যসভাৰ সাংসদ তথা আঞ্চলিক গণ মৰ্চাৰ মুখ্য আহ্বায়ক অজিত কুমাৰ এ আই ডি এফক সামৰি কংগ্ৰেছে মহাজোঁট বন্ধনৰ কুচকাৱাজ চলাই থকাৰ সময়ত এতিয়া সবাতোকৈ যেন উৎসাহী হৈ পৰিছে আঞ্চলিক গণ মৰ্চাৰ অজিত কুমাৰ ভূঞা আজমলক মুখ্যমন্ত্ৰী পতাৰ পৰিকল্পনাৰেই এতিয়া যেন সাংসদ অজিত ভূঞাই চলাইছে আঞ্চলিকতাবাদী শক্তিৰ পুনৰুত্থানৰ অভিযান শিৱসাগৰৰ প্ৰেছ ক্লাবত উপস্থিত হৈ সাংসদ ভূঞাই ক'লে ইমৰান শ্বাহ সৈয়দ আব্দুল মালিকে যদি অসম সাহিত্যসভাৰ সভাপতি হ'ব পাৰে তেন্তে আজমলৰ দৰে মুছলমান কিয় অসমৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে আব্দুল মালিক এইবাৰ সাহিত্য সভাৰ যদি সভাপতি হব পাৰে তেতিয়া তেওঁলোকৰ দৰে মুছলমান এজন অসমত কিয় মুখ্যমন্ত্ৰী হ'ব বিজেপিয়ে সাম্প্ৰদায়িক উচতনি যোগোৱাৰ অভিযোগ তুলি ইয়াৰ পৰিণামত অচিৰেই সাম্প্ৰদায়িক সংঘাত হোৱাৰ সম্ভাৱনাও ব্যক্ত কৰিলে অজিত ভূঞাই তেওঁলোকৰ কাম কাজত তেওঁলোকে ইমান প্ৰভকেটিভ প্ৰৰোচনামূলক কথা বতৰা কৈছে ইমান সংবিধানৰ নামত শপত খোৱা মন্ত্ৰীয়ে যেতিয়া সাম্প্ৰদায়িক উচতনি দিছে তেতিয়াহ'লে অহা দিনবোৰত সাম্প্ৰদায়িক সংঘৰ্ষৰ যথেষ্ট অৱকাশ আছে বুলি মই ভাবোঁ পিছে আন যিয়েই নহওক আজমলক মুখ্যমন্ত্ৰীৰ আসনত বহুৱাৰ প্ৰশ্নই বিভিন্ন মহলত সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ বিজেপি নেতা জয়ন্ত মল্ল বৰুৱাই ক'লে অজিত ভূঞাই ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত হ'বলগীয়া কৰিছিল কা আন্দোলন অজিত ভূঞা ডাঙৰীয়াই যিহেতু বদৰুদ্দিন আজমলৰ নিগুৰত ধৰিয়ে ৰাজ্যসভাৰ সাংসদ হৈছিল কা আন্দোলনটো এটা মাত্ৰ পচিলা আছিল কা আন্দোলনৰ মূল উদ্দেশ্য আছিল অজিত ভূঞা ডাঙৰীয়াই নিজকে ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত কৰা আৰু তেওঁ ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত কৰিলে আৰু তেওঁ তৰুণ গগৈ আৰু বদৰুদ্দিন আজমলৰ নেগুৰত ধৰিয়ে তেওঁ ৰাজ্যসভাৰ সাংসদ হৈছিল গতিকে বদৰুদ্দিন আজমলক তেওঁ মুখ্যমন্ত্ৰী বনাবলৈ চাব শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ নৰ্থ ইষ্ট